আপোনালোকৰ মাধ্যমৰ যোগেদি আমি পোনপটীয়াকৈ আচলতে গোলাঘাট আৰক্ষী প্ৰশাসনক আমি সুধিব বিচাৰিছোঁ যে আমাৰ আচলতে ভুল ক'ত, যিটো ভুলৰ কাৰণে পাঁচজনকৈ ল'ৰা আমাৰ নামতে কেছ যে জাপি দিছে, ভুলটো আচলতে কি, আমাৰ কি ভুল এয়ে হ'ল নেকি যে জয় অসম ক'বলৈ আৰু লিখিবলৈ দিয়াটোৱে ভুল হৈছে নেকি, যে আমি অসমীয়া ভাষাত নিজৰ ভাষাটো ব্যৱহাৰ কৰিবলৈ বা লিখি লিখিবলৈ দিয়াটোৱে আমাৰ ভুল নেকি? কিন্তু এই ভুলটো যদি কাৰণে, এই ভুলৰ কাৰণে যদি আপোনালোকে, আমি স্পষ্ট ভাষাৰে কৈছোঁ, যদি অসমীয়া ভাষা জয় অসম কোৱা আৰু অসমীয়া ভাষাটো লিখাৰ কাৰণে যদি আপোনালোকে আমাক ভুল বুলি কৈ টেষ্ট কৰিব পাৰিছে, তেন্তে কিন্তু স্পষ্ট কথা যে হাজাৰটা টেষ্ট কৰি থাকক, আমি কিন্তু আমি জয় অসম ক'বই লাগিব আৰু লিখিব লাগিব, এই কথাটো স্পষ্ট ভাষাৰে কৈছোঁ। যিটো ভাষাৰ কাৰণে আচলতে বহুগৰাকী ব্যক্তি আচলতে শ্বহীদবৰণ কৰিছে, যিটো ভাষাৰ কাৰণে স্বনামধন্য ব্যক্তিসকলে নিজৰ অৱদান দিছে, তেনেক্ষেত্ৰত অসম সাহিত্যসভাই বিভিন্ন স্তৰত কাম কৰি আছে, অসমীয়া ভাষা সাহিত্যসভাৰ দৰে বিভিন্ন অনুষ্ঠানে নিজৰ কামসমূহ কৰিছে, তেনেক্ষেত্ৰত কিন্তু আমিও বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠন হিচাপে কিন্তু এই ভাষাটোৰ প্ৰতি যেতিয়া সংকট আহে, এই ভাষাটোত যদি আমি লিখিবলৈ বাধ্য কৰাওঁ, তেন্তে কিন্তু আমাৰ ওপৰত যেতিয়া এনেকৈ ধৰণে কেছ ৰুজু কৰিব, এই কথা কোনো কাৰণে মানি লোৱা নহ'ব। ইতিমধ্যে উপৰোক্ত বক্তাই কৈ গৈছে যে যোৱাকালি হোৱা এটা সংগ্ৰাম, আচলতে এই সংগ্ৰাম অকল মুচি দিয়া সংগ্ৰাম নহয়, এই সংগ্ৰামখন হৈছে অসমীয়া ভাষাৰ প্ৰতিষ্ঠাৰ সংগ্ৰাম, য'ত জয় অসম লিখিব দিয়া হৈছে, অসমীয়া ভাষা লিখিব দিয়া হৈছে, অসমীয়া ভাষা ক'বলৈ দিয়া হৈছে। ইয়াৰ যোগেদি আমি এটা কথাই ক'ব বিচাৰিছোঁ যে যিসমূহ অসমীয়া, আমি যোৱাকালি যাওঁতে দেখা পাইছোঁ যে বহু অসমীয়া ব্যক্তিয়েও কিন্তু নিজৰ ফলকসমূহ অসমীয়া লিখা নাই, তো আমাৰ লাজ লাগিব লাগিছিলে, নিজে অসমীয়া হিচাপে সগৌৰৱে ক'ব লাগে জয় অসম, সগৌৰৱে নিজৰ নাম লিখিব লাগে, তাত কি প্ৰশ্ন আছে? আৰু আমি ক'ব বিচাৰিছোঁ ইয়াত অনা অসমীয়া বিভাগে যিসকলে ইয়াত আহি কাম কৰিছে, তেওঁলোকে নিজৰ ভাষাটো ইয়াত আগবঢ়াই নিছে, নিজৰ ইয়াত কাম কৰি তেওঁলোকে মুনাফা লাভ কৰি আছে, কিন্তু আমাৰ ভাষাটোক তেওঁলোকে সমালোচনা কৰিব, আমাৰ ভাষাটো নিশিকিব, তেনেক্ষেত্ৰত কিন্তু আমি কোনো কাণ্ড ৰৈ দিম, আমাৰ ভাষা ইয়াত লিখিবই লাগিব, প্ৰত্যেকটো ব্যৱসায় প্ৰতিষ্ঠানত লিখিব লাগিব। আৰু এইবাবে যোৱাকালি যিটো আমাৰ সংগ্ৰাম হ'ল, যিটো অনুষ্ঠান হ'ল, তাৰপিছতে কিন্তু বহু ব্যক্তিয়ে আচলতে বহু ব্যৱসায় প্ৰতিষ্ঠানে অসমীয়া ভাষাৰ ফলক ব্যৱহাৰ কৰিবলৈ লৈছে, কিন্তু তেনেতে স্তব্ধ হ'লে নহ'ব। আমি কৈছোঁ যে গোলাঘাটৰ নগৰত থকা, তাৰপিছতে গাঁৱৰ অঞ্চল, তাৰপিছতে গোলাঘাট জিলাখনৰ প্ৰত্যেকখন ব্যৱসায় প্ৰতিষ্ঠানত জয় অসম লিখিব লাগিব আৰু অসমীয়া ভাষা লিখিব লাগিব। যি সময়লৈকে শেষৰ দোকানখনলৈকে অসমীয়া ভাষা প্ৰয়োগ নহ'ব, তেনেক্ষেত্ৰত কিন্তু আমি কোনো কাৰণে কাণ্ড নাথাকোঁ। আৰু এটা কথা পুনৰবাৰ স্পষ্ট ভাষাৰে গোলাঘাট আৰক্ষী প্ৰশাসনক আমি কৈ থ'ব বিচাৰিছোঁ যে আমাৰ ওপৰত যিমানে কেছ আপোনালোকে জাপি থাকক, কিন্তু অসমীয়া ভাষাৰ কাৰণে যিখন সংগ্ৰাম আগবাঢ়িছে, এই সংগ্ৰামত কিন্তু আমি সহযোগিতাই সহপৰিপাতে নামি আহিছোঁ, কোনো কাৰণতে আমি কাণ্ড নাথাকোঁ। ধন্যবাদ।